বিভিন্ন ঠাইত বৰষুণৰ ধুমুহাই কোবাই গৈছে, বৰষুণৰ যথেষ্ট প্ৰভাৱ আছে। স্বাগতম জনাইছো ডিজিটেল লাইভলৈ, মই গীতাশ্ৰী। আৰু এই মুহূৰ্তত আগন্তুক তিনিটা দিনৰ বতৰ কেনেকুৱা থাকিব সেয়া আপোনালোকক জনাম, যিহেতু ইতিমধ্যে বৰষুণ হৈ আছে, ক'ৰবাত ক'ৰবাত কিনকিনীয়া বৰষুণ হৈছে, ক'ৰবাত অকণমান বেছি বৰষুণ হৈছে। বিশেষকৈ নিৰ্বাচনৰ সময় কাইলৈৰ দিনটোত ৰাজ্যৰ চাৰিটা সমষ্টিত নিৰ্বাচন আছে, কেনেকুৱা হ'ব বতৰ, কেনেকুৱা হ'ব আৰু আজিৰ দিনটোত বিশেষকৈ বতৰ কেনেকুৱা হ'ব অনুমান আমি সকলোৱে কৰিব পাৰিছোৱেই। মেঘাচ্ছন্ন হৈ আছে আকাশ, বৰষুণ হৈ আছে, কিন্তু ইয়াতকৈ অধিক বৰষুণৰ সম্ভাৱনা আচলতে ব্যক্ত কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। কিয়নো এই যিখন মেপ আপুনি দেখিছে এই মুহূৰ্তত, এই মেপখনত স্পষ্ট ছয় তাৰিখৰ মেপ আৰু ছয় তাৰিখত এই গোটেই ৰংটোৱেই আচলতে কমলা বৰণীয়া হৈ আছে মেঘালয় আৰু অসমত। মেঘালয় আৰু অসমত যথেষ্ট বৰষুণৰ প্ৰভাৱ থাকিব, বৰষুণৰ আগজাননী, বৰষুণৰ এই চিনসমূহ, এই যে কলা ডাৱৰ আৰু এই কলা ডাৱৰ, এই বৰষুণৰ চিন আৰু এই দুখন যি ফ্লেগ সদৃশ আপুনি দেখিছে সেয়া হৈছে খুব বতাহ বলিব। ঘণ্টাত 30-40 কিলোমিটাৰ বেগত বতাহ থাকিব, বতাহ বলিব অসম আৰু মেঘালয়ত বৰষুণৰ আগজাননী, যিহেতু বৰষুণ হৈ আছে। আৰু গোটেই ইলেকশ্যনৰ প্ৰক্ৰিয়াটোত কালিৰ দিনটোতো আমি দেখিছিলোঁ যে নিৰ্বাচনৰ সভা যিহেতু কালি অন্ত পৰিছে, পাঁচ বজাৰ লগে লগে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান, কিন্তু কালিৰ দিনটোতো নিৰ্বাচনী এই গোটেই পৰিপ্ৰেক্ষিতত গোটেই ছবিখনত আচলতে প্ৰেক্ষাপটত বতৰে বিধি পথালি দিছিলে। কাইলৈ যিহেতু নিৰ্বাচন আছে, কাইলৈ গণতন্ত্ৰৰ উৎসৱ, কাইলৈ ভোট দিন বা ভোটৰ দিন, আৰু এই ভোটৰ দিনটোত এই চাৰিটা সমষ্টিত যিহেতু ৰাইজ ওলাই আহিব, ভোট দিবলৈ ওলাই আহিব, কিন্তু বতৰ কেনেকুৱা হ'ব সেই অনুসৰি আপুনি অকণমান হয়তো জানি লওক কথা গোটেইখিনি। ছয় তাৰিখৰ এই বতৰ, এই ছয় তাৰিখৰ বতৰটোত এয়া দেখুৱাইছো আপোনালোকক, এয়া মেঘালয় আৰু অসম এই দুয়োখন ৰাজ্যতে বতৰ খুব বৰষুণ, অৰ্থাৎ এই প্ৰথমে আপোনালোকক আৰু এখন আৰু এটা দৃশ্য আপোনালোকক অকণমান দেখুৱাবলৈ বিচাৰিম। এই যিকেইটা চিহ্ন, অৰ্থাৎ এয়া সেউজীয়া হলে ন' ৱাৰ্নিং, হালধীয়া হলে ৱাচ বি আপডেটেড, হালধীয়া অৰ্থাৎ কমলা হালধীয়া বৰণ, অকণমান গাঢ়া হালধীয়া হলে এলাৰ্ট, আৰু সেই এলাৰ্টেই ইয়াত জাৰি কৰি থোৱা আছে। এলাৰ্ট অৰ্থাৎ এয়া কিছু এলাৰ্ট জাৰি কৰি থোৱা আছে অসম আৰু মেঘালয়ত। আৰু পাঁচ তাৰিখৰ দিনটোত, অৰ্থাৎ যোৱা কালিৰ দিনটোত গোটেইখন এয়া কমলা বৰণীয়া হৈ আছে, আৰু সেইবাবে আমি দেখিছিলো যে কালিৰ দিনটোত খুব বেছি বতৰ বেয়া আছিলে, বতৰৰ প্ৰভাৱ আছিলে ঠায়ে ঠায়ে বিস্তৰ। মণিপুৰতো দেখিছো আমি বিভিন্ন ঠাই বগা হৈ পৰিছে, শুভ্ৰ হৈ পৰিছে, কিয়নো শিলা বৃষ্টি হৈছিলে। মণিপুৰ হওক, নাগালেণ্ড হওক, চাৰিওফালে আচলতে কালিৰ দিনটোত বতৰ বেয়া আছিলে আৰু সেই প্ৰভাৱটো মেপখনত দেখুওৱা হৈছে। আৰু আজি এয়া এলাৰ্ট জাৰি কৰি থোৱা হৈছে। লগতে আপোনালোকক অকণমান ক'ত কি লেবেলিং কৰা আছে সেইখিনি দেখুৱাম। যদি এয়া যদি ৰঙা এখন ফ্লেগ এখন থাকে, তেনেহ'লে গাষ্টি উইণ্ড স্পীড 30-40 কিলোমিটাৰ, লগতে একেবাৰে কলা ডাৱৰ যদি দেখুওৱা থাকে, হেভি টু ভেৰি হেভি ৰেইন। আৰু এই মুহূৰ্তত সেই দৃশ্যটোকে আপোনালোকক দেখুৱাবলৈ বিচাৰিম। এয়া কলা, একদম কলা হৈ আছে এই গোটেই অসমৰ মেপখনত, গোটেই মানচিত্ৰখনত যি কলা ডাৱৰ দেখুওৱা হৈছে, মানে হেভি টু হেভি ৰেইন, যথেষ্ট পৰিমাণৰ বৰষুণ হ'ব আশংকা ব্যক্ত কৰা হৈছে। একেলগে বিজুলী ঢেৰেকনিৰ চিম্বল ইয়াত দিয়া হৈছে, আৰু মেঘালয়ৰ প্ৰভাৱ পৰা মানে চুবুৰীয়া এই যে গোটেই, আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অৰ্থাৎ এইখিনি অংশত যি নিৰ্বাচন অনুষ্ঠিত হৈছে, গুৱাহাটী হওক, কোকৰাঝাৰ, ধুবুৰী, বৰপেটা, আৰু এই গোটেইখিনিত, এই গোটেই অঞ্চলটোত বিশেষকৈ বৰষুণৰ প্ৰভাৱ থাকিব বুলি আগন্তুক সময়ছোৱাখিনিত আগজাননী দিয়া হৈছে। মেঘালয়ত বৰষুণ হোৱা মানে কাষৰীয়া যিসমূহ অঞ্চল, মেঘালয় সীমান্তৱৰ্তী আমাৰ যিখিনি অঞ্চল আছে, ধুবুৰীৰ মানকাছৰৰ সেই গোটেই অংশখিনিত আচলতে প্ৰভাৱ পৰা পৰিলক্ষিত হয়, আৰু এই প্ৰভাৱ ইয়াতে থাকিব। এয়া মেঘালয়ৰ যি এটা প্ৰভাৱ আমি থাকিব বুলি ক'ব পাৰোঁ, বাউণ্ডৰী আছে ইয়াতে। আৰু এইফালে সমান্তৰালকৈ যদি আমি আপোনালোকক জনাওঁ আন আন ৰাজ্যকেইখনৰ কথা, উত্তৰ পূৰ্বাঞ্চলত যদি আপোনাৰ ক'ৰবাত যাবলগীয়া আছে, বৰষুণ থাকিব, বৰষুণৰ প্ৰভাৱ গোটেইকেইখন, মেঘালয় হওক, মিজোৰাম হওক, নাগালেণ্ড হওক, ত্ৰিপুৰা হওক, এইফালে অৰুণাচল প্ৰদেশ হওক, মণিপুৰ হওক, গোটেইকেইখন ৰাজ্যতে বৰষুণৰ প্ৰভাৱ থাকিব। কিন্তু তাৰ পিছৰ দিনটোত, অৰ্থাৎ সাত তাৰিখে কেনেকুৱা থাকিব বতৰ সেয়া আপোনালোকক জনাম। সাত তাৰিখৰ বতৰো অৰুণাচল প্ৰদেশত বিজুলী ঢেৰেকনি থাকিব, থাণ্ডাৰ উইথ লাইটনিং, এয়া চিম্বল। লগতে অসমত থাকিব বৰষুণৰ প্ৰভাৱ থাকিব, হেভি ৰেইনৰ কোৱাৰ কথা কোৱা হৈছে, কিন্তু আজিৰ দিনটোত খুব বেছি বৰষুণৰ আগজাননী দিয়া হৈছে। সমান্তৰালকৈ সেয়া মেঘালয়, ত্ৰিপুৰা, মণিপুৰ, মিজোৰাম, গোটেই অৰুণাচল প্ৰদেশত গোটেই বৰষুণৰ প্ৰভাৱ থাকিব, ক'ৰবাত আচলতে বিজুলী ঢেৰেকনি আহিব। আঠ তাৰিখৰ বতৰ কেনেকুৱা হ'ব সেয়া আপোনালোকক জনাম। আঠ তাৰিখে অৰুণাচল প্ৰদেশত বিশেষকৈ বিজুলী ঢেৰেকনি থাকিব বা ক'তো বৰষুণৰ চিম্বল নাই, অৰ্থাৎ আমি অনুমান কৰিব পাৰোঁ যে ক'ৰবাত যদি বিজুলী ঢেৰেকনি আহে, কিন্তু সাধাৰণতে লাইটনিং থাণ্ডাৰষ্টৰ্ম থাকিলেও বৰষুণৰ কিন্তু ক'তো চিম্বল দেখুওৱা হোৱা নাই। যিহেতু আঠ তাৰিখে আমি অনুমান কৰিব পাৰোঁ যে বতৰ কিছু ফৰকাল হ'ব বা বতৰ কিছু ভালে থাকিব, হয়তো বতৰ বৰষুণৰ
আৰু কোনো প্ৰভাৱ নাথাকিব এফালে ন তাৰিখৰ পৰিপ্ৰেক্ষিতলৈ আহিছো ন তাৰিখেও মেপত তেনেকুৱা কোনো বিশেষ চিম্বল দিয়া হোৱা নাই ন তাৰিখ অৰ্থাৎ ন তাৰিখত সাধাৰণ ধৰণে এটা বৰষুণৰ কোনো প্ৰভাৱ নাথাকিলেও বতৰ ডাৱৰীয়া হৈ থকাৰ সম্ভাৱনা আছে বিজুলী ঢেৰেকনি অহাৰ সম্ভাৱনা আছে কিন্তু আজিৰ দিনটোত এলাৰ্ট হৈ আছে এয়া অৰেঞ্জ গোটেইখন অৰেঞ্জ হৈ আছে অৰেঞ্জ আৰু ইয়াত এলাৰ্ট দিয়া হৈছে যে ধুমুহা আহিব বৰষুণ থাকিব বেছি বৰষুণ থাকিব খুব বেছি পৰিমাণৰ বৰষুণ হ'ব মেঘালয় আৰু অসমত আৰু বিশেষকৈ গোটেই নিৰ্বাচনী প্ৰক্ৰিয়াত প্ৰভাৱ ই পেলাব পাৰে বিধি পথালি ইতিমধ্যে দিছে পুৱাৰ ভাগৰে পৰা যি পলিং বিষয়া প্ৰিজাইডিং বিষয়াসকল তেওঁলোক নিজ নিজ গন্তব্য স্থানলৈ গৈছে কোনোবা দুৰ্গম অঞ্চলত তেওঁলোকে নাৱৰেও যাবলগীয়া হৈছে নদী পাৰ হৈ যাবলগীয়া হৈছে আৰু তেনেতে আচলতে এই গোটেই যি ছবিখন তাত দেখা গৈছে যে অকণমান হলেও ক'ৰবাত তেওঁলোক অসুবিধাৰ সন্মুখীন হৈছে আৰু কাইলৈৰ দিনটোত অৱশ্যে যদিও বা বতৰৰ বৰষুণ থাকিব বুলি আগজাননী দিয়া হৈছে আমি আশা কৰিব পাৰোঁ যে বতৰ ফৰকাল হওক আৰু ৰাইজ ওলাই আহি ভোট দিয়ক ৰাইজ ওলাই আহি ভোট দিবলৈ সাজু হওক নমস্কাৰ।